পোন প্ৰথমবাৰৰ কাৰণে কাজিৰঙাই ইণ্টাৰনেশ্যনেল আৰু নেশ্যনেল লেভেলত কম্পিটিশ্যনত ভাগ লৈছিলে আৰু এইবাৰ নেশ্যনেল লেভেলত যিটো কম্পিটিশ্যন হৈছিল শ্বৰ্ট ডকুমেণ্টেৰী আৰু ভিডিঅ'গ্ৰাফীৰ যিটো ডকুমেণ্টেৰী তাত আমাৰ কাজিৰঙাৰ ফালৰ পৰা আমি ছাবমিট কৰিছিলোঁ আমাৰ যিখন শ্বৰ্ট ডকুমেণ্ট 2024 চনত বানপানীৰ ওপৰত যিটো আমাৰ শ্বৰ্ট ডকুমেণ্টেৰী আছিলে সেইখনে দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু তাক লৈ পেলাই আমি অতিকৈ গৌৰৱান্বিত বিশেষকৈ আমাৰ টাইগাৰ চেলটো সম্পূৰ্ণৰূপে জড়িত হৈ আছে ডকুমেণ্টেৰীখনত যিহেতু বহুত বছৰৰ পৰা আমি এইটো ক্ষেত্ৰত ডকুমেণ্টেশ্যনৰ কাম কৰি আছোঁ আৰু এই ক্ষেত্ৰত এটা নেশ্যনেল লেভেলত সুনাম কঢ়িয়াব আনিবলৈ পোৱা লৈ পেলাই আমি অতিকৈ গৌৰৱান্বিত আৰু এইটো আজি আমাৰ যিটো ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া ডেৰাডুনত আছে ডেৰাডুনত সেই এৱাৰ্ডটো দিয়ে আৰু তাৰ বাবে আমি অতিকৈ গৌৰৱান্বিত বিশেষকৈ থেংকছ টু আমাৰ যিখিনি টাইগাৰ চেলৰ কৰ্মকৰ্তাসকল আছে জান্তু চৌধুৰী পাপুল ৰাভা দীপাংকৰ ডেকা লগতে আমাৰ ডাইৰেক্টৰ মেম সোণালী ঘোষ ডাঙৰীয়া আৰু ডাঙৰীয়ানী আৰু আমাৰ অৰুণ বিঘ্নেশ ছাৰক আৰু লগতে যিসকল কৰ্মকৰ্তা আৰু বিষয়ববীয়া আছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আগে পিছে তেনেকৈ কৰি থকা হয় কিন্তু আমি তেনেকৈ পাৰ্টিচিপেট কৰা নহয় পোনপ্ৰথমবাৰৰ কাৰণে কাজিৰঙা এবাৰ নেশ্যনেল লেভেল প্লেটফৰ্মত পাৰ্টিচিপেট কৰিলে আৰু ছেকেণ্ড স্থান দখল কৰিছে
বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।